গুৱাহাটী মহানগৰীত বহুতো উন্নয়ন কৰা দেখিবলৈ পোৱা গৈছে কিন্তু কিছু উন্নয়ন এতিয়াও কৰা নাই যেন মহিলাসকলৰ বাবে কোনো ধৰণৰ উন্নয়ন কৰা নাই বুলি ক'ব লাগিব কাৰণ যিসমূহ মহিলা বা ছোৱালীয়ে আমি যেতিয়া বাহিৰলৈকে ওলাই আহোঁ বা ৰাস্তা ঘাটে কিছু কামৰ কাৰণে ওলাই আহে সেইসকল লোকৰ বাবে কিন্তু সেইসকল মহিলাৰ বাবে কিন্তু কোনো ধৰণৰ প্ৰস্ৰাৱৰ ব্যৱস্থা নাথাকে যিহেতু চৰকাৰে কিন্তু জিএমচিক কিন্তু বছৰে বছৰে কোটি কোটি টকা দিয়া হয় যাতে তেওঁলোকে উন্নয়ন কৰিব পাৰে কিন্তু সেই উন্নয়নৰ নামত তেওঁলোকে মহিলাৰ কোনো ধৰণৰ উন্নয়ন কৰা দেখিবলৈ পোৱা নাযায় যিসকল মহিলা আছে তেওঁলোকে কিন্তু দূৰ দূৰণিৰ পৰা অহা যোৱা কৰে বা আচলতে মহিলাসকলে প্ৰস্ৰাৱ কৰাৰ বাবে কোনো ধৰণৰ স্থান নাপায় যাৰ বাবে টয়লেটৰ ব্যৱস্থা কৰি দিয়া নাই যিহেতু দূৰ দূৰণিৰ পৰা গুৱাহাটী মহানগৰত যদি আপোনালোকে দেখা পায় যে দূৰ দূৰণিৰ পৰা কোনো ধৰণৰ টয়লেটৰ ব্যৱস্থা কৰা নাই আমি কিছু ৰাস্তাৰ কিছু লোক ব্যক্তি যিসমূহ মহিলা আছে তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম যে আচলতে প্ৰস্ৰাৱগাৰ নোহোৱাৰ বাবে তেওঁলোকৰ কেনেদৰে সমস্যাৰ সন্মুখীন হৈছে বলো আহকচোন তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম মহিলাৰ বাবে বাথৰুম নাই যিহেতু আমি দূৰ দূৰণিত যাব লগা হয় বাথৰুমত আমাৰ বহুত প্ৰয়োজন কিন্তু শৌচ প্ৰস্ৰাৱৰ বাবে সেনেকুৱা শৌচাগাৰ দিয়া নাই নাই দিয়া নাই দিব লাগে ইমান কষ্ট আমাৰ আমি ইমান দূৰৰ পৰা আহোঁ আমি নাপাওঁৱে বহুত মানে সেইটো সমস্যা পেট বিষাই যায় সৰু সৰু ল'ৰা ছোৱালী গাভৰু ছোৱালী আনো বহুত লাজ লাগে ইমান সেইটো কাৰণে এতিয়া চৰকাৰে একো কৰা নাই তেওঁলোকে বনাই দিব লাগে বনাই দিব লাগে বহুত অসুবিধা হৈছে যিহেতু মহানগৰীত বাথৰুমৰ মহিলাৰ বাবে শৌচাগাৰ নাই সেই কথা আপুনি এগৰাকী মহিলা কি ক'ব হয় আপোনাৰ আমাৰ বাথৰুম নাই সেইকাৰণে বহুত অসুবিধা হয় ৰাস্তাই ঘাটে আপোনাৰ ধৰি লওক আমাৰ এতিয়া পেচাব লাগিলেও আমি মহিলা হয় য'তে ত'তে পেচাব কৰিব নোৱাৰোঁ বহুত অসুবিধা হয় গতিকে আমাক বাথৰুম লাগে বাথৰুম আমাৰ বিৰাট দৰকাৰ হয় গতিকে আমি মহিলা ক'লৈ যাম পেচাব কৰিবলৈ আকৌ আপোনাৰ আপুনি ধৰি লওক পেচাব উজাই থাকিলেও আমাৰ বেমাৰ আজাৰ হয় গতিকে বাথৰুম এটাৰ বৰ দৰকাৰ বাথৰুমৰ বৰ দৰকাৰ হয় আমাক বাথৰুম লাগে যিহেতু মহিলাৰ বাবে আচলতে ৰাস্তা ঘাটে যিহেতু আমাৰ মহিলাৰ বহুতো অসুবিধা হয় তাৰ বাবে কোনো ধৰণৰ মানে শৌচাগাৰ দিয়া নাই কি ক'ব এই ক্ষেত্ৰত আপুনি এগৰাকী মহিলা হয় সমস্যা হয় হয় এই ক্ষেত্ৰত যথেষ্ট অসুবিধা হয় কাৰণ কিয় মহিলাসকলে বা ছোৱালীবিলাকে য'তে ত'তে শৌচ পেচাব কৰিব নোৱাৰে আৰু য'তে ত'তে শৌচ পেচাব কৰিব নোৱাৰাৰ কাৰণে য'তে ত'তে এই লেট্ৰিন বাথৰুমৰ হেৰিটো নাই সুবিধাটো নাই তাৰ কাৰণে বহু সমস্যা মানে এইটো কাৰণত নানান বেমাৰৰ সৃষ্টি হয় আচলতে ছোৱালীবিলাকে য'তে ত'তে কৰিবও নোৱাৰে আৰু তাৰ কাৰণে মানে বিভিন্ন ধৰণৰ বেমাৰে হেৰি কৰে আৰু য'তে ত'তে কৰাৰ ফলত পৰিৱেশো নষ্ট হয় আৰু পৰিৱেশ নষ্ট হোৱাৰ ফলতো মানুহৰ নানান সমস্যা হৈছে তাৰপিছতে এইখিনি আচলতে সুবিধা কৰি দিব লাগে আমি আজি আহিছোঁ ইয়াতে বহুত দূৰলৈকে যাবলগীয়া হৈছে আজি যে এইখিনিলৈকে আহিছোঁ আহি লৈ পেলাই মই মানে বা মোৰ ছোৱালীজনীৰ কাৰণে বহুত আগলৈকে যাবলগীয়া হৈছে আৰু আগলৈ গৈ পেলাইও পোৱা নাই কেতিয়াবা গতিকে যদি সেইখিনি অলপ ব্যৱস্থা কৰি দিয়ে তেতিয়াহ'লে মানে আমাৰ বুলিয়ে নহয় সকলো মানে পৰিয়ালৰে ছোৱালী বা মহিলাসকলে যথেষ্ট উপকৃত হ'ব আচলতে ৰাস্তাত যি মহানগৰীত দেখিবলৈ পোৱা গৈছে যে মহিলাৰ বাবে কোনো ধৰণৰ শৌচ প্ৰস্ৰাৱৰ বাথৰুম নাই এই ক্ষেত্ৰত আমাৰ বহুতো অসুবিধা হয় কি ক'ব এই ক্ষেত্ৰত আপুনি যদি এগৰাকী মহিলা এই ক্ষেত্ৰত মানে কি ক'ম আৰু মই তাৰমানে ইমান লেতেৰা কাৰণে আমাৰ বহুত অসুবিধা হয় মহিলাসকলৰ বাবে পেচাব কৰিবৰ কাৰণে বাথৰুম নাই এটা হেৰি নাই লেট্ৰিন নাই কেতিয়াবা দিগদাৰ হয় সৰু বাচ্চা লৈ আহিলেও দিগদাৰ হয় কেতিয়াবা তৎক্ষণাত লাগি যায় সেইটো অসুবিধা হয় পাৰিলে লাগে আৰু আমাক এইটো অসুবিধাৰ কাৰণে এই সুবিধাটো কৰি দিব লাগে অঁ এইটো কৰি দিব লাগে আপুনি এনেই ক'ৰ পৰা আহিছে মই তামোলপুৰ ইমান দূৰৰ পৰা আপুনি ইমান গুৱাহাটীলৈকে আহিছে গুৱাহাটীত বাথৰুম নাই আপুনি কেনেকুৱা সন্মুখীন হৈছে কেনেকুৱা বিপদৰ সন্মুখীন হৈছে কেনেকুৱা সন্মুখীন মানে পেচাব কৰা লাগিছে ক'তো যাব পৰা নাই আমি এটা সৰু বাচ্চা আছে সৰু বাচ্চাটো পেচাব কৰা লাগি আছে এতিয়া ক'ত কৰিব সেইটো আৰু এতিয়া বহুত অসুবিধা হয় আমাৰ কাৰণে বুলি নহয় গোটেই ৰাইজবিলাকৰ কাৰণে আৰু এতিয়া অসুবিধা হয় যে সৰু বাচ্চা বা মহিলাসকলৰ বাবে য'তে ত'তে পেচাব কৰিব নোৱাৰি এতিয়া লাগে আৰু চৰকাৰক এতিয়াও অনুৰোধ যাতে ইয়াতে অলপ সুবিধা কৰি দিয়ে আৰু যিহেতু উন্নয়ন কৰিছে গুৱাহাটীৰ বাবে কিন্তু বহু উন্নয়ন কৰিছে দেখিবলৈ পোৱা গৈছে কিন্তু তাৰ মাজতে আমাৰ মহিলাৰ বাবে শৌচালয় নাই বহু কম আছে মানে জেগাত জেগাত নাই আৰু বহুতো অসুবিধা হয় কি ক'ব আপুনি অঁ সেইটো হয় এতিয়া ধৰি লওক আমি মহিলা আমিতো য'তে ত'তে মানে শৌচ পেচাব কৰিব নোৱাৰোঁ আমাক সেইখিনি দৰকাৰ আৰু এইখিনি কৰিলে আমাৰ ভাল সুবিধা হয় এইটো দিছে কিন্তু মেক্সিমাম নাই মানে গুৱাহাটীত মানে বহু কম মানে তো সেনেকুৱা হ'লেতো আমাৰ মহিলাৰ বাবে আমি সেনেকুৱা অসুবিধা হয় বা বেমাৰ আজাৰ সেইটো হয় এতিয়া তেওঁলোকে সেইটো সুবিধা কৰি দিলে ভাল হ'ব সেই বিৰাট বিশেষ দৰকাৰে এইটো বস্তু লাগে লাগে সেইটো বিৰাট দৰকাৰী বস্তু সেইটো লাগে আৰু এইখিনি আৰু
যেহেতু গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত গৈ আমি বিভিন্ন মহিলাৰ পৰা আমি জানিবলৈ চেষ্টা কৰিছোঁ আচলতে প্ৰস্ৰাৱগাৰ নহলে কেনেধৰণৰ অসুবিধাৰ সন্মুখীন হয়। যিসমূহ আচলতে ক'বলৈ গ'লে বহু মহিলাৰ বহু ধৰণৰ অসুবিধাৰ সন্মুখীন হয় আৰু এই পাব্লিক টয়লেট নথকাৰ বাবে তেওঁলোকে বহু টাইমৰ বাবে তেওঁলোকে এনেকৈ বহি থাকিব লগা হয় যাতে তেওঁলোকৰ সেই প্ৰস্ৰাৱগাৰত তেওঁলোকে প্ৰস্ৰাৱ নকৰাৰ বাবে তেওঁলোকৰ বেমাৰৰো সন্মুখীন হয়। তেওঁলোকে আমাক এই কথা জনাইছে আৰু তেওঁলোকে এটা কথা স্পষ্টৰূপে জনাইছে যে চৰকাৰে বহু ধৰণৰ উন্নয়ন কৰিছে কিন্তু মহিলাৰ বাবে এই প্ৰস্ৰাৱগাৰৰ ব্যৱস্থা কৰি দিয়াটো অতিকৈ বাধ্যতামূলক আৰু তেওঁলোকে অনতিপলমে এই ব্যৱস্থাটো কৰি দিয়াৰ বাবে আহ্বান জনাইছে চৰকাৰক। এনেদৰে আমাৰ সৈতে চাই থাকিব এনি ভাৰত 24। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে? এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে? মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।